স্বাধীন দেশৰ নাগৰিক। হাজাৰ শ্বহীদৰে তেজেৰে ধোৱা পৰাধীনতাৰ প্ৰাচীৰ খহোৱা অতীতৰ বন্দীশালৰ বন্দী আমি আজি স্বাধীন দেশৰ নাগৰিক। মই ৰণুৱা বুলি পদে পদে আগুৱাই ভাঙি চিঙি লোহাৰ শিকলি বিজয় সাব্যস্ত কৰা আই ভাৰতীৰ আমি নাগৰিকেই স্বাধীন দেশৰ। মহাত্মা বাপুৰ পুণ্যভূমি ভাৰতবৰ্ষ, য'ত নাই ভেদভাৱ হিংসা আৰু কূটনীতি। আকাশত উৰুৱাই তিৰংগা পতাকা, ধ্বংস ৰক্ষা কৰি মানৱ সম্পদ আমি নাগৰিকেই স্বাধীন দেশৰ। নৱপ্ৰভাতৰ নৱ সুৰুজ আমি, নিশাৰ অন্ধকাৰৰ জোনাক আমি। অন্যায় ৰোধ কৰি ন্যায় প্ৰতিষ্ঠা কৰা আমি নাগৰিকেই স্বাধীন দেশৰ। মুক্ত মনেৰে গাই স্বাধীনতাৰ গান, দেশৰ হকে দি আত্মবলিদান, বুকুৰ তেজেৰে লিখি দেশৰ নাম, সমাপ্তি ঘটাই প্ৰতিবাদ আৰু আন্দোলন আমি নাগৰিক স্বাধীন দেশৰ।